ডক্টৰ বৈজয়ন্ত কেওটৰ কবিতা পলাই যাওঁ বোলা চন্দ্ৰকলা। ভৈলী গীতৰ বাখৰুৱা কলি মোৰ বাবে নাবান্ধিবাই কৰাৰ জপনা। লুইতখন খাতুৰি খাতুৰি জাৰণি চাপৰিত উঠাৰ দিনা ভুতুৰা গুটিৰ চাকি জ্বলিছিল। সেইদিনা বাহাদুৰৰ দেৱী আৰাধনা। মই অহাৰ দিনা জাক হেৰুৱা ভেড়া এটাই মথাউৰিটো হালধীয়া কৰিছিল। ভৈলী গীত এচিৰা ওলমি আহিছিল মহৰ শিঙৰ দোলনাত। নঙলাত ভেজা দি ৰৈ ৰৈ বাজিছিল ভোকৰ জুনুকা। কেঁচা ঘাঁহ একোচাতে ৰাঙলী নকৰিবা কাচি, অ' মোৰ সোণখেৰীয়া কলি। এতিয়াও বাকী আছে চিৰা ভাজিবলৈ, ডিঙি পাতি ৰৈ আছে তেল থকা খাচী। ফুটুকলাই জোপাৰ তলত বিচাৰি ফুৰিছোঁ আজি মাজলী এটা মণিগুটি এধাৰ আৰু এটা উচ পিচ খোজ। সময়ৰ সুৰুঙত লুকাই থকা মই জানো এটা শিলঘৰীয়া। মই দূষিত সুবৰ্ণমায়া, তিলক নলগাবা মোক। কপালত ফুলি থকা এজোপা ৰক্ত জবাৰে নিতৌ ৰঙা হয় এচটা শিল, এটা যুঁজাৰু বন কুকুৰা। লুং লুঙীয়া বাটেৰে আমি পলাই যাওঁ বোলা চন্দ্ৰকলা। এৰি অহা পুৰণি গাঁৱলৈ গাহৰি কাটি ভোজ দিম, গুৱা পাণ লগত নিম। মাকৈৰ সুৰাত সাৰ পাব ককাৰ ওঠৰ এটা দেউচি গীত।